Guys, আজি মই কোডা সুদা খাবিছে কারণে মানে মই পেহিয়ে তো হোৱা দেইছো ইয়া বৰ্তমান পাক ঘৰত চা বনাইছো বামুনক চাৰিব লাগে আজি পেহিয়ে তো ঘৰত পূজা ৰখা হৈছে শিৱ পূজা বলবো মই কাৰণে পূজা ৰাখিছে ইয়া চা দিও আৰু কি কৰিব লাগে ঠিক নাই চাই থাকক গোটেই ভিডিঅটো দেখাই চা পূজা যোগাৰ হৈছে আধাৰি পেহিনি কৰি আছে আৰু তাহলে ইয়া দাদাই বামুনক বৰণ দি কেনে সেৱা লৈছে আৰু পেহা বহি আছে ওচৰত আৰু ইয়াৰ ৰান্ধনি খুৰাক ধুনীয়াকৈ ভৰি ধুৱাই কেনে আশীৰ্বাদ ল'ব ভৰি ধুৱালে আৰু তেওঁকো বৰণ দি কেনে সেৱা লোৱা হ'ব এতিয়া যে দাদাই বৰণ দি কেনে সেৱা ল'ব এয়া আৰম্ভ দাদাই কেমেৰা ফালে চাই পৰা আহি আছে আৰু বামুণেও পূজা যোগাৰ কৰিছে ইফালে ইও যোগাৰ কৰিছে ভাইটিয়ে পূজা আৰম্ভ হ'ব যোগাৰ কৰিছে সেয়া ভাঙৰ লাড়ুৰ বনোৱাত আৰম্ভ হৈছে খুৰা আৰু দাদা মিলি কেনে সৰু দাদাই মিলি দুটাই ভাঙৰ লাড়ু বনোৱাত ব্যস্ত খুৰাই পিঠাগুড়ি মাৰি আছে তাতে সকলোবিলাক বস্তু মিহলাই মাৰি আছে আৰু ইফালে এয়া ভাঙৰ লাড়ু হৈ গ'ল এতিয়া ধুনীয়াকৈখিনি ঢাকি থৈ দিব ঢাকি থৈ দিয়া হৈ গ'ল এয়া আনফালে খুটা ৰেডি হৈ আছে গাখীৰ পকাই আছে এয়া খুটাত দিবৰ কাৰণে কাজু সৰু সৰুকৈ কাটি থোৱা হৈছে আৰু ইয়াক কিচমিচ ভিজাই থৈ দিছে আৰু ইয়াৰ খুটা ৰেডি হৈ আছে সকলোবিলাক দিয়া হৈ গ'ল ভাতৰ কাৰণে ইয়াৰ চব্জি ভাজি দালি এইবিলাক ৰেডি কৰি থৈ দিয়া হৈছে দালিটো ধোৱা নাই ধুব লাগিব বাকী চব ৰেডি হৈ গৈছে এতিয়া এয়া ভাতৰ জুই দিয়া হৈ গ'ল এয়া উতলি আছে কেৰাহীত আৰু ইয়াৰ খুৰা বহি আছে বহুত গৰম কাৰণে বাকী ওচৰত আনি লৈছে সকলোবিলাক পূজা হৈ গ'ল হোৱাৰ পিছত এয়া প্ৰসাদ বিতৰণ হ'ল এতিয়া আমি প্ৰসাদ খাবৰ কাৰণে বহিছোঁ আন্ধাৰ মানে হৈছে অলপ অলপ এয়া পূজাৰ মেইন প্ৰসাদ খুটা দিবৰ কাৰণে ইয়াতে ঠিক কৰি আছে খুটাবিলাক বাকী আছে বাকী প্ৰসাদ চসাদ দিয়া হৈ গ'ল এতিয়া খুটা দিব আৰু সকলোকে এয়া সকলোবিলাক হৈ গ'ল হৈ যোৱাৰ পিছত এতিয়া ভাত খাবৰ কাৰণে বহিছে সকলোবিলাক বহি কেনে এতিয়া হৰি ধ্বনি দিবৰ কাৰণে এটা সেৱা লোৱা হৈছে এতিয়া আশীৰ্বাদ দিয়াৰ পিছত খাব ইয়াৰ পৰা গৈ কেনে আকৌ টাউনত যাব লাগিব ঘৰত আহি আছোঁ এতিয়া বৰ্তমান গাড়ীত বহিলোঁ আৰু ঘৰ অভিমুখে যাওঁ।